অসম আৰু মেঘালয়ত সতৰ্কতা জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ দুইখন ৰাজ্যত হ'ব প্ৰবল বৰষুণ। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে বৃহস্পতিবাৰে কৈছে যে বাৰিষা স্বাভাৱিক গতিত আগবাঢ়িছে আৰু অহা দুদিনৰ ভিতৰত মহাৰাষ্ট্ৰত উপস্থিত হোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কাৰ্যালয়ে 10 আৰু 11 জুনত অৰুণাচল প্ৰদেশত আৰু পৰৱৰ্তী 5 দিনৰ বাবে অসম আৰু মেঘালয়ত মুষলধাৰ বৰষুণ হোৱাৰ সতৰ্কবাণী দিছে। উল্লেখনীয় যে দেশত বাৰ্ষিক বৰষুণৰ 70% বাৰিষা বতাহৰ পৰাই হয়। দেশত বাৰিষাৰ সময়ত স্বাভাৱিক বৰষুণ হ'ব, যি জুনৰ পৰা ছেপ্টেম্বৰৰ ভিতৰত দেশত সক্ৰিয় হ'ব। এমডিৰ বৈজ্ঞানিক আৰ.কে. জেনামণিয়ে কয় যে অহা কেইদিনমানৰ বাবে অৰুণাচল প্ৰদেশ, অসম, মেঘালয়ত ধাৰাসাৰ বৰষুণ হোৱাৰ আগজাননী দিয়া হৈছে, যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জনসাধাৰণক সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে বৃহস্পতিবাৰে কৈছে যে বাৰিষা স্বাভাৱিক গতিত আগবাঢ়িছে আৰু অহা দুদিনৰ ভিতৰত মহাৰাষ্ট্ৰত উপস্থিত হোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কাৰ্যালয়ে 10 আৰু 11 জুনত অৰুণাচল প্ৰদেশত আৰু পৰৱৰ্তী 5 দিনৰ বাবে অসম আৰু মেঘালয়ত মুষলধাৰ বৰষুণ হোৱাৰ সতৰ্কবাণী দিছে, যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জনসাধাৰণক সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে।